অসমত আন্ধাৰৰ কলীয়া ডাৱৰ আঁতৰাই অৰ্থনীতিক পুনৰ উত্থানৰ সুৰুজ হিচাপে টাটা গ্ৰুপে জাগিৰোডত সাতাইছ হাজাৰ কোটি টকা ব্যয়েৰে চেমি কণ্ডাক্টৰ এচেম্বলি টেষ্ট মাৰ্কেটিং এণ্ড পেকেজিং এ টি এম পি স্থাপনৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰে অসমৰ দীৰ্ঘকালীন ইতিহাসত কোনো দিনে সাতাইছ হাজাৰ কোটি টকাৰ বিনিয়োগ হোৱা নাছিল যোৱা আঠসত্তৰটা বছৰৰ ইতিহাসত টাটা গ্ৰুপে সাতাইছ হাজাৰ কোটি টকা ব্যয় কৰিবলৈ আগবাঢ়ি অহাটোৱে অসমবাসী ৰাইজৰ বাবে অনন্য গৌৰৱ কঢ়িয়াই আনিছে আজিৰ এই সুন্দৰ দিনটোত মই অসমৰ অৰ্থনৈতিক পুনৰ উত্থানৰ বাটকটীয়া হিচাপে টাটা চেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰী সফল হওক তাৰ বাবে মই আকৌ এবাৰ নেদেখাজনৰ ওচৰত প্ৰাৰ্থনা কৰিম এই বছৰত তৃতীয়টো অনন্য প্ৰাপ্তি আছিল গুৱাহাটী ৰিং ৰোড পৰিযোজনাৰ স্বীকৃতি পলাশবাৰী শুৱালকুছি গুৱাহাটী উত্তৰ গুৱাহাটী মাজুলী কমলাবাৰী কমলাবাৰী নিমাতীঘাট এই দলংসমূহৰ নিৰ্মাণৰ কাম চলি থকাৰ মাজতেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই নাৰেংগী কুৰুৱাক সংলগ্ন কৰি গুৱাহাটী ৰিং ৰোড পৰিযোজনাৰ স্বীকৃতি দিলে মই বিশ্বাস কৰোঁ এনেধৰণৰ মূলধনী বিনিয়োগে আমাৰ ৰাজ্যখনক এক নতুন জীৱন দিব এক নতুন প্ৰাণ দিব মই সঁচাকৈয়ে অত্যন্ত আনন্দিত যে টাটাৰ ছেমি কণ্ডাক্টৰ গুৱাহাটী ৰিং ৰোড ৰিং ৰোডৰ দৰে পৰিযোজনা আজি আমাৰ কাৰ্যকালৰ সময়ছোৱাতে স্বীকৃতি লাভ কৰিবলৈ সক্ষম হৈছে মাননীয় প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ নেতৃত্বত আজি বিশ্ব মস্নত ভাৰতৰ প্ৰগতি যাত্ৰা অপ্ৰমাণী গতিত আগুৱাই গৈছে দুহেজাৰ সাতচল্লিছ চনত আমাৰ দেশ স্বাধীনতাৰ শততম বৰ্ষত যেতিয়া ভৰি দিব ভাৰতক এখন উন্নত ৰাজ্য ৰাষ্ট্ৰলৈ ডেভেলপ নেশ্যনলৈ ৰূপান্তৰ কৰাৰ বজ্ৰ কঠোৰ সংকল্প মোদী ডাঙৰীয়াই গ্ৰহণ কৰিছে এই মহৎস্বপ্নক আগুৱাই লৈ যাবলৈ আমি বৰ্তমান সময়ত অমৃত কালৰ মাজেৰে যাত্ৰা কৰিছোঁ আমাৰ সপোন হৈছে স্বাধীনতাৰ এশ বছৰ পূৰ্ণ কৰা দিনটোত আমাৰ দেশখন যাতে বিশ্বৰ এখন অগ্ৰণী অৰ্থনীতিত পৰিণত হয় সমগ্ৰ দেশৰ সামগ্ৰিক প্ৰচেষ্টা আৰু সুস্থ অৰ্থনৈতিক নীতিৰ প্ৰতি দেশবাসীৰ অটল সংকল্পৰ সহায়ত আমি এই লক্ষ্যত উপনীত হ'ব পাৰিম বিশ্বৰ অন্যতম অৰ্থনৈতিক শক্তিৰূপে আত্মপ্ৰকাশ কৰাৰ বাবে অমৃত কালৰ পৰৱৰ্তী দুটা দশকে আমাৰ দেশৰ সন্মুখত এক বিৰল সুযোগ দাঙি ধৰিছে যদি আমি আঠ শতাংশ হাৰত আমাৰ মুঠ ঘৰুৱা উৎপাদন বৃদ্ধি কৰোঁ ভাৰতবৰ্ষ এশ বছৰ পূৰ্তি হোৱা দিনটোত পঁচপন্ন ট্ৰিলিয়ন ডলাৰৰ অৰ্থনীতিত পৰিণত হোৱাটো অৱধাৰিত এতিয়া ই আমাৰ কল্পনা নহয় এই লক্ষ্যত পূৰ্তি পাবলৈ ই আমাৰ এক সংকল্প আৰু মই বিশ্বাস কৰোঁ আমি আঠ শতাংশ ঘৰুৱা উৎপাদন বৃদ্ধিৰ লক্ষ্যৰে দুই হাজাৰ সাতচল্লিছ চনত ভাৰতক আমি এখন বিকশিত পঁচপন্ন ট্ৰিলিয়ন ডলাৰৰ ৰা ৰাষ্ট্ৰলৈ আমি ৰূপান্তৰ কৰিম দুহেজাৰ চৈধ্য চনৰ পিছত ভাৰতত অৰ্থনৈতিক বিকাশে এক নতুন ৰূপ পাইছে দুহেজাৰ দুইৰ পৰা দুই হাজাৰ তেৰ চনত ভিতৰত এই দহ বছৰ কালত ভাৰতৰ বিকাশৰ গঢ় আছিল এক দশমিক তিনি শতাংশ দুই হাজাৰ চৈধ্য চনৰ পিছত বিকাশৰ গঢ় দুই দশমিক সাত দশ সাত শতাংশলৈ বৃদ্ধি পাইছে ভাৰতৰ অৰ্থনৈতিক উন্নয়নে ভাৰতীয়সকলৰ আত্মবিশ্বাস ঘূৰাই অনাত বিশ্বৰ অৰিহণা যোগাব ভাৰতে বিশ্বৰ আগশাৰীৰ অৰ্থনীতিৰ মাজত নিজৰ উচিত স্থান নিশ্চিত কৰাৰ লগে লগে হিন্দু ৰেট অৱ গ্ৰ'থ বা হিন্দুসকলৰ অৰ্থনৈতিক লেহেমীয়া বৃদ্ধিৰ হাৰৰ তথাকথিত অপমানজনক অভিধাৰৰো ওৰ পৰিব ঊনৈছশ আঠসত্তৰ চনত এই অভিধাৰ সৃষ্টি কৰিছিল মাক্সবাদী অৰ্থনীতি বিদ ৰাজকৃষ্ণই ঊনৈছশ পঁচপন্ন চনৰ পৰা ভাৰতীয় অৰ্থনীতিৰ লেহেমীয়া বৃদ্ধিৰ হাৰক উপলুঙা কৰি প্ৰথম এই অভিধাৰ তেখেতে উদ্ভাৱন কৰিছিল স্বাধীনতাৰ প্ৰথম তিনিটা দশকত ভাৰতৰ অৰ্থনীতি চাৰি শতাংশতকৈও কম হাৰত বৃদ্ধি পাইছিল আৰু ৰাজকৃষ্ণই ইয়াক হিন্দু বৃদ্ধিৰ হাৰ বুলি উপলুঙা কৰিছিল মই বিশ্বাস কৰোঁ আজি আমাৰ দেশ যি ধৰণে অৰ্থনৈতিক উন্নয়নৰ দিশত গতি কৰিছে ৰুচিয়া ইউক্ৰেইন ইজৰাইল ইৰাণ এই সমগ্ৰ বিশ্ব পৰিঘটনাৰ পিছতো যি ধৰণে অৰ্থনৈতিক উত্থানৰ মানদণ্ড অব্যাহত ৰাখিছে মই বিশ্বাস কৰোঁ সি আমাক দুই হাজাৰ সাতচল্লিছ চনত আমাৰ লক্ষ্যপ্ৰাপ্তিৰ ফালে আগবঢ়াই লৈ যাব প্ৰাচীন ভাৰতৰ কৌতিল্য অৰ্থশাস্ত্ৰ আৰু থিৰুকুলৰ দৰে পুৰাত পৰম্পৰাত শিপাই থকা হৈছে ই আমাৰ ঐতিহ্যৰ এক অপৰিহাৰ্য অংগ ভাৰতৰ অৰ্থনৈতিক পুনৰদ্ধাৰৰ লগতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আমাৰ সাংস্কৃতিক ঐতিহ্যো ঐতিহ্য উভতাই অনাৰ ক্ষেত্ৰত সমস্ত শক্তি বিনিয়োগ কৰিছে অযোধ্যাত ৰাম মন্দিৰৰ উত্থান ই ভাৰতৰ সভ্যতা সংস্কৃতিৰ পুনৰ উত্থানৰ এক উজ্জ্বল উজ্জ্বল উদাহৰণ ভাৰতৰ অমৃত কালত ভাৰতৰ অৰ্থনীতি যেনেকৈ আগবাঢ়ি গৈছে আমাৰ ৰাজ্যখনেও সেই সোণসেৰিয়া যাত্ৰাত আজি নিজকে যোগদান কৰিবলৈ সক্ষম হৈছে দুহেজাৰ চৌব্বিছ চনত ভাৰতৰ যিকেইখন ৰাজ্যই তেওঁলোকৰ বিত্তীয় ক্ষেত্ৰত উন্নতি অব্যাহত ৰাখিছিল তাৰ ভিতৰত অসম আছিল অন্যতম ভাৰতৰ হিচাপ নিয়ন্ত্ৰক আৰু মহালেখা পৰীক্ষকে প্ৰকাশ কৰা আন এডিটেড প্ৰাককলনৰ পৰা অনুমান কৰা হৈছে যে এই ৰাজ্যসমূহৰ বিত্তীয় ঘাটি বাজেটত নিৰ্ধাৰিত ন দশমিক এক লাখ কোটি টকাতকৈ আঠ দশমিক ছয় শতাংশ কম আছিল অৰ্থাৎ ৰাজ্যসমূহৰ বিত্তীয় ঘাটিৰ পৰিমাণ তিনি দশমিক এক শতাংশৰ তুলনাত মুঠ ঘৰুৱা উৎপাদনৰ দুই দশমিক আঠ শতাংশলৈ হ্ৰাস পাইছিল আমাৰ চৰকাৰে মূলধনী ব্যয়ৰ ওপৰত গুৰুত্ব দিয়াৰ লগে লগে আমাৰ ব্যয়ৰ মানদণ্ডও উন্নত কৰাৰ ওপৰত গুৰুত্ব দিছিল মই অসমবাসী ৰাইজক গৌৰৱেৰে সৈতে ক'ব বিচাৰোঁ যে দুই হাজাৰ তেইছ চৌব্বিছ বৰ্ষত ৰাজ্যৰ ঘৰুৱা উৎপাদনৰ ক্ষেত্ৰত অসমে তেৰ দশমিক ন শতাংশ আৰু জনমুৰি আয়ৰ ক্ষেত্ৰত বাৰ দশমিক চৌৰা চৌৰাশী শতাংশ বৃদ্ধি লিপিবদ্ধ কৰি দেশৰ প্ৰথম পাঁচখন দ্ৰুত বিকাশশীল ৰাজ্যলৈ পৰিণত হ'বলৈ সক্ষম হৈছে দুই হাজাৰ একৈছ চনৰ তুলনাত দুই হাজাৰ চৌব্বিছ চনত অসমত বেংকত জমা হোৱা ধনৰ পৰিমাণ এক দশমিক তেসত্তৰ লাখ কোটিৰ পৰা বৃদ্ধি হৈ দুই দশমিক চৌব্বিছ লাখ কোটি টকা পাইছেগৈ তিনি বছৰত আমি ত্ৰিছ শতাংশ বৃদ্ধিৰ হাৰ লিপিবদ্ধ কৰিব পাৰিছোঁ বেংকসমূহে আগবঢ়োৱা ঋণৰ পৰিমাণ আশী হাজাৰ আঠশ এসত্তৰ কোটি টকাৰ বিপৰীতে এই বছৰ এক লাখ সাতাইছ কোটি টকালৈ বৃদ্ধি পাইছে দুই হাজাৰ চৌব্বিছ বৰ্ষত বেংকত জমা বৃদ্ধিৰ হাৰ এশ ছয় শতাংশত লিপিবদ্ধ হোৱাৰ বিপৰীতে ঋণ বৃদ্ধিৰ হাৰ এশ ঊনৈছ শতাংশলৈ বৃদ্ধি পাইছে অৰ্থনৈতিক সমীক্ষাৰ আন এটা যোগাত্মক দিশ আছিল যে দুই হাজাৰ বাইছ তেইছ বৰ্ষৰ পৰা দুই হাজাৰ তেইছ চৌব্বিছ বৰ্ষলৈ অসমৰ নিবনুৱাৰ হাৰ আঠ শতাংশৰ পৰা কমি গৈ ছয় দশমিক এক শতাংশ পাইছেগৈ স্বাস্থ্য খণ্ডটো অৰ্থনৈতিক সমীক্ষাৰ প্ৰতিবেদনে এক উজ্জ্বল চিত্ৰ প্ৰতিফলিত কৰিছে শিশুৰ মৃত্যুৰ হাৰৰ ক্ষেত্ৰত এহেজাৰ শিশুৰ বিপৰীতে দুহেজাৰ পোন্ধৰ চনত সাতচল্লিছ দশমিক ছয়টা শিশুৰ মৃত্যুৰ বিপৰীতে দুই হাজাৰ একৈছ চনত এই হাৰ একল্লিছ একচল্লিছ দশমিক নটালৈ হ্ৰাস পাইছে এনেদৰে পাঁচ বছৰৰ অনুৰ্ধ শিশুৰ মৃত্যুৰ হাৰ এই সময়ছোৱাত ছাপন্ন দশমিক পাঁচৰ পৰা হ্ৰাস হৈ ঊনচল্লিছ দশমিক এক শতাংশ হৈছেগৈ যোৱা কেইদিনমান আগতে নীতি আয়োগে ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লৰ ওপৰত ৰাজ্যসমূহৰ তুলনামূলক সমীক্ষা প্ৰকাশ কৰিছে এই প্ৰতিবেদন অনুসৰি অসমে পঁয়ষষ্ঠি শতাংশ গড় স্ক'ৰ লাভ কৰি দেশৰ আগশাৰীৰ ফ্ৰণ্ট ৰাণাৰ ৰাজ্য হিচাপে থিয় দিছে দুহেজাৰ ওঠৰ চনত গড় স্ক'ৰ ঊনাপঞ্চাশেৰে অসম এছপায়াৰেঞ্চ শ্ৰেণীত অন্তৰ্ভুক্ত আছিল কিন্তু বিগত পাঁচ বছৰৰ অথক পৰিশ্ৰম আৰু অৰ্থনৈতিক বিকাশ সামাজিক ন্যায়ে ষোল্ল পইণ্ট গড় স্ক'ৰ বৃদ্ধিৰে অসমক এইবাৰ আগশাৰী ৰাজ্যলৈ পৰিণত কৰিলে নীতি আয়োগৰ প্ৰতিবেদনে স্পষ্টভাৱে উল্লেখ কৰিছে যে বিগত নটা বছৰত অসমত আশী লাখৰো অধিক লোক দৰিদ্ৰতাৰ কৰাল গ্ৰাসৰ পৰা মুক্তি হৈছে নীতি আয়োগৰ প্ৰতিবেদনত ভাৰতবৰ্ষৰ বহুমাত্ৰিক দৰিদ্ৰতাৰ শেহতীয়া তথ্য অনুসৰি অসমৰ দৰিদ্ৰ লোকৰ সংখ্যা দুহেজাৰ তেৰ চৈধ্য চনৰ বিপৰীতে ছয়ত্ৰিছ দশমিক সাতান্নব্বৈ শতাংশলৈ শতাংশৰ পৰা চৈধ্য দশমিক সাতচল্লিছ শতাংশলৈ হ্ৰাস পাইছে এয়া নিশ্চিতভাৱে এখন উজ্জীৱিত অসমৰ পৰিচয় মই আজি এই তিৰংগ পতাকাৰ তলত থিয় হৈ সাহসেৰে ক'ব পাৰোঁ অৰ্থনীতি সামাজিক ৰাজনৈতিক শান্তি এই আটাইবোৰ মানদণ্ডৰে যদি তিনিটা বছৰত আমি অসমক যোৱা পয়সত্তৰ বছৰৰ লগত তুলনা কৰোঁ এই তিনিটা বছৰ আছিল অসমৰ বাবে অনন্য প্ৰাপ্তিৰ বছৰ সোণসেৰীয়া বছৰ অৰ্থনৈতিক পুনৰ উত্থানৰ বছৰ ভাৰতৰ পাঁচখন বিকশিত ৰাজ্যৰ এখন হোৱাৰ বাবে অসমৰ অশ্বমেদ ঘূৰাৰ দৌৰ মই আজিৰ দিনটোত ৰাইজক আহ্বান জনাম শান্তি শৃংখলা আন্দোলন বিবৰ্জিত পৰিৱেশ এই সকলোবোৰৰ বাবে আজি অসম এখন বিকশিত ৰাজ্যলৈ পৰিণত হোৱাৰ পথত আগবাঢ়িছে ৰাজনৈতিক চিন্তা অবিহনে ৰাজনৈতিক পাৰ্থক্য অবিহনে অসম মাতৃক শান্তিৰ দ্বীপলৈ পৰিৱৰ্তন কৰা অসম মাতৃক সমৃদ্ধিৰ এক নতুন যুগলৈ লৈ যোৱা আমাৰ দায়িত্ব আমাৰ স্বদেশ আৰু আমাৰ স্বজাতিক বিশ্বৰ বুকুত গৌৰৱেৰে প্ৰতিষ্ঠা কৰা প্ৰতিজন অসমবাসীৰ দায়িত্ব আৰু কৰ্তব্য ভাৰতবৰ্ষৰ বোজা হৈ নাথাকি ভাৰতবৰ্ষৰ উন্নয়নত এখন পৰমুখাপী ৰাজ্য হৈ নাথাকি দিল্লীৰ ওচৰত ভিক্ষাৰ টোপোলা ভিক্ষাৰ হাত আগবঢ়াই নিদি সাহসেৰে আত্মবিশ্বাসেৰে এখন নতুন অসম নিৰ্মাণ আমাৰ সংকল্প অসমত প্ৰতিটো দুৰ্যোগ হ'লেই দিল্লীৰ ওচৰত হাত পতাৰ প্ৰৱণতাৰ বিপৰীতে সাহসেৰে আমি অসমক নিৰ্মাণ কৰাৰ সংকল্প লৈছোঁ দুহেজাৰ পাঁচশ চনত অসমত বানপানীৰ সময়ত চাৰে তিনিশ মথাউৰি ভঙাৰ বিপৰীতে এইবাৰ আমি এই মথাউৰি ভঙা মাত্ৰ পাঁচটালৈ কমাই আনিবলৈ সক্ষম হৈছোঁ বছৰ বছৰ ধৰি মেৰামতিৰ অপেক্ষাত থকা মথাউৰিবোৰৰ বিপৰীতে এমাহৰ ভিতৰতে বানপানীত ভাঙি যোৱা মথাউৰি নিৰ্মাণ কৰি এখন আমি আত্মবিশ্বাসী অসমৰ আজি পৰিচয় বিশ্বৰ বুকুত দাঙি ধৰিছোঁ বানপানী হ'লেই দিল্লীৰ ওচৰত টকা পইচাৰ বাবে হাত হাত আগবঢ়োৱাৰ বিপৰীতে আমি অসমক এখন আত্মগৌৰৱী ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰিবলৈ আজি আমি সক্ষম হৈছোঁ অসমৰ এই সোণখেৰিয়া যাত্ৰা অব্যাহত থাকক তাক মই আজিৰ দিনটোত কামনা কৰিম শ্ৰদ্ধা ৰাইজ এক লাখ নিযুক্তি কাৰোবাৰ বাবে নিৰ্বাচনী চমক আছিল নিৰ্বাচনৰ সময়ত মই যেতিয়া অসমৰ প্ৰান্তে প্ৰান্তে চুকে কোণে ৰাজহুৱা সভাত উল্লেখ কৰিছিলোঁ যে আমাৰ চৰকাৰে এক লাখ নিযুক্তি দিব সেই সময়ত কোৱা হৈছিল ই নিৰ্বাচনী চমক ই নিৰ্বাচনী ভেলকি বাজি শ্ৰদ্ধা ৰাইজ আজি আপোনালোকৰ সন্মুখত থিয় হৈ মই গৌরবের সত্যি কব খুঁজি আর মাত্র নশ নিযুক্তি হলেই আমি এক লাখ নিযুক্তির সেই মাইলৰ খুঁটাত গে আমি থিয় হম এখন অসমৰ আজি আমি পরিচয় ভারতবর্ষ নির্মাণ করিম। শ্রদ্ধার রাইজ আপনাদের আশীর্বাদ করব এক লাখর দেওনা গৈ এতিয়া সরকারি নিযুক্তিক ডেৰ ৰাখলৈ লৈ যোৱাৰ বাবে আমি ধাৱমান হ'বলৈ সংকল্প গ্ৰহণ কৰিছোঁ অসমত আজি এনে এখন চৰকাৰ আজি আমি দিবলৈ চেষ্টা কৰিছোঁ যে নিৰ্বাচনৰ সময়ত কোৱা প্ৰতিটো কথাই যাতে বাস্তৱত ৰূপায়িত হয় ৰাজনীতি কৰা লোকসকলৰ বাবে আমি যাতে এটা নতুন পৰম্পৰাৰ সৃষ্টি কৰিব পাৰোঁ বিভিন্ন ফালৰ পৰা অহা ব্যক্তিগত আক্ৰমণ আৰু বিভিন্ন ফালৰ পৰা অহা ৰাজনৈতিক আক্ৰমণৰ পিছতো মই মোৰ প্ৰতিশ্ৰুতিত অটল হৈ থিয় হৈ আছোঁ যে ৰাজ্যবাসীক দিয়া প্ৰতিটো প্ৰতিশ্ৰুতি আমাৰ কাৰ্যকালৰ ভিতৰতে আমি ৰূপায়ণ কৰিম আজি বিৰোধী দলেই হওক আমাক সমালোচনা কৰা ব্যক্তিসকলেই হওক চৰকাৰৰ কোনো এখন আঁচনিতে ভুল উলিয়াবলৈ সক্ষম হোৱা নাই আমাৰ দুখ এটাই যে আমি কিহৰ বাবে অসমক এই ধৰণে বিকাশৰ গতিলৈ লৈ গৈছোঁ বুদ্ধিজীৱীসকলে আমাক সমালোচনা কৰে যে ইমান স্পীডত কিয় গতি ইমান তীব্ৰ কিয় মই এটাই উত্তৰ দিম মোৰ জীৱন কালতে আমাৰ জীৱন কালতে আমি বিচাৰোঁ আমাৰ অসম ভাৰতৰ পাঁচখন বিকশিত ৰাজ্যৰ ভিতৰত এখন হওক গতি থমকি ৰ'ব নোৱাৰে গতি তীব্ৰতৰৰ পৰা তীব্ৰতৰ হ'ব লাগিব আকাশ চোৱাৰ সপোন আমাৰ থাকিব লাগিব শ্ৰদ্ধাৰ ৰাইজ জাতি মাটি ভেটি ৰক্ষাৰ বাবে আমি আজি এক বিশাল সংগ্ৰামত আমি নিজকে লিপ্ত কৰিছোঁ মই নিজেও জানো অসমত জনসংখ্যাৰ যি পৰিৱৰ্তন হৈছে জনগাঁথনিৰ যি পৰিৱৰ্তন হৈছে এই পৰিৱৰ্তনে অসমৰ খিলঞ্জীয়া লোকক আজি এক ৰক্ষণামত্তক পৰিৱেশলৈ ঠেলি দিছে আজি বাৰখন তেৰখন জিলাত আমি সংখ্যালঘুত পৰিণত হৈছোঁ আজি আমাৰ ৰাজ্যৰ চাৰিওফালে শক্তিশালী চৰকাৰ এখন নাথাকিলে প্ৰতিটো দিনতেই খিলঞ্জীয়া লোকসকলে বিপদৰ সন্মুখীন হৈছে মই বিশ্বাস কৰোঁ মই সূৰ্যৰ পোহৰ নহয় সুৰজৰ দৰে মোৰ শৰীৰত পোহৰ নাই কিন্তু এডাল মমৰ দৰে শেষ হৈ নোযোৱালৈকে অসমৰ খিলঞ্জীয়া লোকসকলৰ আশাৰ সেই দীপ্তমান পোহৰ হৈ মই জীয়াই থাকিব বিচাৰোঁ আৰু সেইবাবে অনাগত দিনটোত আমি কেইবাটাও নতুন প্ৰচেষ্টা হাতত ল'ব খুজিছোঁ অবিভক্ত গোৱালপাৰা জিলাত যাতে কোনো কাৰণতে জনজাতীয় অনুসূচিত জাতি আৰু অন্যান্য পিছপৰা জাতিৰ মাটিৰ বিক্ৰী আন সম্প্ৰদায়ৰ ওচৰলৈ যাব নোৱাৰে তাৰ বাবে আমি এখন কঠোৰ ৰাজহ আইন অনাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ এই সিদ্ধান্তই অবিভক্ত গোৱালপাৰা জিলাৰ কোচ ৰাজবংশী নাথ সূত্ৰধাৰ বড়ো ৰাভা সকলো জনগোষ্ঠীৰ ভূমিৰ অধিকাৰক সুৰক্ষিত কৰিব বিধানসভাৰ এই অধিৱেশনতে আমাৰ সাংস্কৃতিক পীঠস্থান বৰপেটা মাজুলী আৰু বটদ্ৰবাৰ ভূমি কোনো কাৰণতে যাতে আন সম্প্ৰদায়ৰ হাতলৈ যাব নোৱাৰে তাৰ বাবেও এখন কঠোৰ ৰাজহ আইন অনাৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ মাইক্ৰ ট্ৰাইবেল বেল্ট বিষ্ণুৰাম মেধি আৰু লোকপ্ৰিয় গোপীনাথ বৰদলৈ অসমত ট্ৰাইবেল বেল্ট এণ্ড ব্লক গঠন কৰিছিল কিন্তু ট্ৰাইবেল বেল্ট আৰু ব্লকৰ বাহিৰত থকা জনজাতীয় লোকসকলক ভূমিৰ সুৰক্ষা দিবলৈ আমি মাইক্ৰ ট্ৰাইবেল বেল্ট গঠনৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ এটা সম্প্ৰদায়ৰ পৰা আন এটা সম্প্ৰদায়লৈ ভূমি হস্তান্তৰ যাতে অতি সহজে হ'ব নোৱাৰে আমাৰ হাতত থকা শেষ মাটিখিনিও যাতে আমি ৰক্ষা কৰিব পাৰোঁ তাৰ বাবেও আন এখন আইন অনাৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ স্বাধীনতা দিৱসৰ তিৰংগ পতকাৰ তলত থিয় হৈ আমি মুছন বসুন্ধৰাৰ তৃতীয় সংস্কৰণ আমি দুই অক্টোবৰৰ পৰা আৰম্ভ কৰাৰ সিদ্ধান্তও আজি আমি ঘোষণা কৰিছোঁ এই মিছন বসুন্ধৰাৰ সময়ত গুৱাহাটীৰ পাহাৰত বাস কৰা লোকসকলক মাটি যাতে আমি হস্তান্তৰ কৰিব পাৰোঁ সেয়েহে চৰকাৰলৈ দিবলগীয়া প্ৰিমিয়াম আমি নাটকীয়ভাৱে ড্ৰামেটিকেলি ৰিডিউচ কৰাৰ বাবে হ্ৰাস কৰাৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ এটাই মাত্ৰ স্বত্ব থাকিব গুৱাহাটীৰ মাটি সিয়েই পাব যি খিলঞ্জীয়া হ'ব যি খিলঞ্জীয়া লোক তেওঁলোকেহে এই মাটিৰ অধিকাৰ পাব ইয়াৰ লগে লগে আমাৰ অসমৰ চাহ বাগিচাসমূহৰ লাইনৰ মাটি যাতে আমি চাহ বাগিচাৰ শ্ৰমিকসকলক উভতাই দিব পাৰোঁ পাব পাৰোঁ তাৰ বাবেও এটা দীৰ্ঘম্যাদী কামৰ আৰম্ভণি আমি এই বছৰৰ পৰা কৰিব বিচাৰিছোঁ শ্ৰদ্ধাৰ ৰাইজ মিছন বসুন্ধৰাৰ সময়ত আমাৰ নামঘৰ আমাৰ বিদ্যালয় আমাৰ চৰকাৰৰ বিভিন্ন অনুষ্ঠানসমূহৰ মাটি যাতে চৰকাৰী হৈ নাথাকি নামঘৰৰ নামত মন্দিৰৰ নামত স্কুলৰ নামত কলেজৰ নামত বিদ্যালয়ৰ নামত আৱণ্টিত হ'ব পাৰে তাৰ বাবেও আমি বিশেষ ব্যৱস্থা গ্ৰহণ কৰিম ৰাজ্যৰ ৰাজহ আইনে আৰু ৰাজহ ব্যৱস্থাই যাতে প্ৰতিগৰাকী লোকক সহজভাৱে সেৱা আগবঢ়াব পাৰে তাৰ বাবে অসমত আমি চৌসত্তৰটা নতুন মহকুমা বা সম জিলা আমি অহা দুই অক্টোবৰত নিৰ্মাণ কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ বড়ো চুক্তি অনুসৰি ষাঠিখন নতুন গাঁও অবিভক্ত শোণিতপুৰ জিলাৰ নতুন গাঁও বি টি এ ডিলৈ ট্ৰান্সফাৰ কৰি আমি আমাৰ এক জাতীয় দায়িত্ব পালন কৰিলোঁ শ্ৰদ্ধাৰ ৰাইজ আমি অসমৰ জৈৱ বৈচিত্ৰ ৰক্ষাৰ বাবে আমি এক বিশেষ কামত লিপ্ত হৈছোঁ যোৱা তিনিটা বছৰত এশ সাতষট্টি স্কুৱেৰ কিলোমিটাৰ ভূমি আমি এক বিশেষ সম্প্ৰদায়ৰ ৰাইজৰ পৰা উদ্ধাৰ কৰি অসমৰ বনভূমিক আৰু অধিক খৰচ্ৰোতা কৰিবৰ বাবে আমি সফল হৈছোঁ এশ সাতষট্টি স্কুৱেৰ কিলোমিটাৰ মানে চণ্ডীগড়তকৈও ডাঙৰ এনে বিশাল ভূমি গৰু খুঁটিৰ পৰা যি যাত্ৰা আমি আৰম্ভ কৰিছিলোঁ কাজিৰঙাৰ পৰা এই সমগ্ৰ সময়ছোৱাত লাণ্ডিঙলৈকে বটদ্ৰৱালৈকে এশ সাতষট্টি স্কুৱেৰ কিলোমিটাৰ যি বনভূমি এটা বিশেষ সম্প্ৰদায়ৰ লোকে দখল কৰি আছিল তাক আমি উচ্ছেদ কৰি বন বিভাগলৈ হস্তান্তৰ কৰিবলৈ আমি সক্ষম হৈছিলোঁ আজি এই স্বাধীনতাৰ তিৰংগ পতকাৰ তলত থিয় হৈ অসমৰ সাতখন ৰাষ্ট্ৰীয় উদ্যান কাজিৰঙা মানস ডিব্ৰু চইখোৱা ওৰাং ৰায়মনা দিহিং পাটকাই আৰু নামেৰিৰ লগত অসমৰ অষ্টমখন ৰাষ্ট্ৰীয় উদ্যান হিচাপে বি টি এ ডিৰ চিকনা জাৰক আমি ঘোষণা কৰিবলৈ পাই গৌৰৱ অনুভৱ কৰিছোঁ শ্ৰদ্ধাৰ ৰাইজ লাহে লাহে আমি অসমৰ বানপানীৰ সমস্যাৰ স্থায়ী সমাধানৰ পথো অংকন কৰিবলৈ প্ৰচেষ্টা কৰিছোঁ লেণ্ড ৰিক্লেমেশ্যন ব্ৰহ্মপুত্ৰই যি মাটি লৈ গৈছিল তাক পুনৰ উদ্ধাৰৰো আমি এক নতুন কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ বগী নদীৰ তলত এক বিশাল ভূমি আমি ব্ৰহ্মপুত্ৰৰ পৰা উদ্ধাৰ কৰাৰ প্ৰথম প্ৰচেষ্টাত আমি সফল হৈছিলোঁ মই বিশ্বাস কৰোঁ যে অসমৰ বানপানীৰ স্থায়ী সমাধানৰ লগতে ব্ৰহ্মপুত্ৰত যা যোৱা জিন যোৱা ভূমি আমি পুনৰ উদ্ধাৰৰ বাবে এক দীৰ্ঘমাদী আঁচনি আমি ৰূপায়ণ কৰিব পৰা পৰিৱেশত আজি আহি থিয় হৈছোঁ শ্ৰদ্ধাৰ ৰাইজ আপোনালোকে জানে যে আমাৰ চৰকাৰে দায়িত্ব লোৱাৰ পৰা আমি অসমত এটা নতুন সংস্কৃতি আৰম্ভ কৰাৰ বাবে প্ৰচেষ্টা কৰিছিলোঁ এখন কৰুণাময়ী সমাজ এখন মমতাময়ী সমাজ যিখন সমাজে আমাৰ জ্যেষ্ঠজনক সুৰক্ষা দিয়ে পিতৃ মাতৃ বন্দনা কাৰ্যসূচীৰে ছয় আৰু আঠ নৱেম্বৰত আমি পুনৰ এবাৰ চৰকাৰী কৰ্মচাৰীসকলক পিতৃ মাতৃৰ লগত পাঁচটা দিন কটোৱাৰ বাবে সুযোগ আৰু আমি সুবিধা প্ৰমাণ আমি প্ৰদান কৰিম অসমৰ বেচৰকাৰী খণ্ডৰ স্বত্বাধিকাৰসকলকো মই আহ্বান জনাম যে আপোনালোকেও আপোনালোকৰ প্ৰতিষ্ঠানত কাম কৰা প্ৰতিজন কৰ্মচাৰীক ছয় সাত আঠ ন দহ শুক্ৰ শনি ৰবি বুধ বৃহস্পতি এই পাঁচটা দিন আপোনালোকে ছুটি দিবৰ বাবে চেষ্টা কৰক যাতে আমি সকলোৱে মিলি পিতৃ মাতৃৰ ওচৰলৈ পুনৰ উভতি যাব পাৰোঁ শ্ৰদ্ধাৰ ৰাইজ আমাৰ চৰকাৰে এজন চৰকাৰী কৰ্মচাৰীৰ মৃত্যু হ'লে তেওঁক অৱসৰলৈকে আমি পেঞ্চনৰ ব্যৱস্থা কৰোঁ চৰকাৰে এইবাৰ সিদ্ধান্ত লৈছে যে এজন সন্তানৰ পেঞ্চনত তেওঁৰ বৃদ্ধ পিতৃ মাতৃৰো অধিকাৰ আছে আৰু সেইকাৰণে এইবাৰ আমি পেঞ্চনক সম বিতৰণ কৰাৰ বাবে সিদ্ধান্ত লৈছোঁ সহানুভূতিমূলক পেঞ্চনৰ আশী শতাংশ মৃত কৰ্মচাৰীজনৰ পৰিবাৰে লাভ কৰিব কিন্তু বিছ শতাংশ পেঞ্চন তেওঁলোকৰ বৃদ্ধ পিতৃ মাতৃয়ে আজি বন লাভ কৰিব আৰু তেওঁলোকৰ মৃত্যুৰ পিছত সেই বিশ শতাংশ পেঞ্চন পুনৰ পৰিবাৰলৈকে উভতি আহিব আমি এখন মমতাময়ী কৰুণাময়ী সমাজ অসমত নিৰ্মাণৰ বাবে আমি প্ৰচেষ্টা কৰিছোঁ শ্ৰদ্ধাৰ ৰাইজ ন লাখ বাইছ হাজাৰ লোকৰ বায়'মেট্ৰিক এন আৰ চিৰ সময়ত বন্ধ হৈ পৰিছিল মই প্ৰচেষ্টা চলাইছোঁ যাতে অহা কিছু মাহৰ ভিতৰত এই এন আৰ চিৰ বায়'মেট্ৰিকৰ ওপৰত থকা প্ৰতিবন্ধকতা আমি উঠাব পাৰোঁ আৰু ৰাজ্যৰ জনসাধাৰণক আমি এটা সুৰক্ষিত জীৱনৰ ফালে আগবঢ়াই লৈ যাব পাৰোঁ শ্ৰদ্ধা ৰাইজ অসমৰ চৰকাৰী চাকৰি যাতে অসমৰ মাটি আৰু পানীৰ লগত সংযোজিত থকা লোকেহে যাতে লাভ কৰে সেইবাবে অহা কেইটামান দিনত আমি ষ্টেট ডমিচাইল পলিচি আমি নিৰ্মাণ কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ মাটি বাৰী আৰু সুৰক্ষাৰ ক্ষেত্ৰত আমাৰ চৰকাৰে যিবিলাক কাম হাতত লৈছে সি অসম চুক্তিৰ ষষ্ঠ অনুসূচীত যি সাংবিধানিক সুৰক্ষাৰ প্ৰতিশ্ৰুতি দিছিল তাকো আমি অতিক্ৰম কৰি গৈ এক নতুন সুৰক্ষাৰ বাতাৱৰণ সৃষ্টিৰ বাবে আজি আমি আগবাঢ়ি গৈছোঁ শ্ৰদ্ধাৰ ৰাইজ বাল্য বিবাহ সমাপ্ত কৰিবলৈ এই স্বাধীনতাৰ তিৰংগ পতকাৰ তলত অসমৰ মুখ্যমন্ত্ৰীৰ দায়িত্ব গ্ৰহণ কৰিয়ে মই সংকল্প লৈছিলোঁ আজি মই নিশ্চিতভাৱে ক'ব পাৰোঁ যে অসমত বাল্য বিবাহৰ সংখ্যা দ্ৰুত গতিত হ্ৰাস পাইছে চলিত বৰ্ষৰ একত্ৰিশ মে পৰ্যন্ত পাঁচ হাজাৰ চাৰিশ তেৰটা গোচৰ বাল্য বিবাহৰ বিৰুদ্ধে আমি লিপিবদ্ধ কৰিছো আৰু বহুতো গোচৰত ন্যায়ালয়ৰ পৰা আমি শাস্তিৰ ৰায়দান পাবলৈও সক্ষম হৈছোঁ এই তিৰংগ পতকাৰ তলত থিয় হৈ মই আকৌ এবাৰ মোৰ বজ্ৰ কঠোৰ সংকল্পৰ কথা ঘোষণা কৰিছোঁ দুই হাজাৰ ছাব্বিছ চনৰ ভিতৰত অসমত আমি বাল্য বিবাহ আমি সম্পূৰ্ণভাৱে নিৰ্মূল কৰিম সেই প্ৰতিশ্ৰুতি মই আকৌ এবাৰ পুনৰ দোহাৰিছোঁ শ্ৰদ্ধা ৰাইজ পুলিচৰ ব্যৱস্থাৰ লগে লগে বাল্য বিবাহ ৰোধ কৰাৰ ক্ষেত্ৰত শিক্ষা এক অমুক অস্ত্ৰ মুখ্যমন্ত্ৰীৰ নিযুত মইনা আঁচনিয়ে দহ লাখ ছাত্ৰীক তেওঁলোকৰ যাতে শিক্ষা স্নাতকোত্তৰ মহল পৰ্যন্ত নিৰন্তৰভাৱে চলাই যাব পাৰে তাৰ বাবে এক বিশিষ্ট ভূমিকা পালন কৰিব অহা দহ অক্টোবৰৰ আশে পাশে এই নিযুত মইনা আঁচনিখনে অসমৰ উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষ স্নাতক প্ৰথম বৰ্ষ আৰু স্নাতকোত্তৰ বৰ্ষৰ প্ৰথম স্নাতকোত্তৰ প্ৰথম বৰ্ষৰ ছাত্ৰীসকলক সামৰি আত্মপ্ৰকাশ কৰিব শ্ৰদ্ধাৰ ৰাইজ অহা এবছৰৰ ভিতৰত অসমত আকৌ বিশ লাখ লোকলৈ পৰিয়াল পৰিচয় পত্ৰ বা ৰেচন কাৰ্ড প্ৰদানৰ দিশতো আমি আগবাঢ়ি যাবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ শ্ৰদ্ধাৰ ৰাইজ এক লাখ নিযুক্তিৰ লগে লগে এক লাখ যুৱকক উদ্যোগ সংস্থাপনৰ বাবে দুই লাখ টকাৰ আৰ্থিক সাহায্য আগবঢ়োৱাৰ মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনিখনেও অহা অক্টোবৰ মাহত আত্মপ্ৰকাশ কৰিব আয়ুষ্মান ভাৰতৰ জৰিয়তে আৰু মুখ্যমন্ত্ৰীৰ আয়ুষ্মান অসম আঁচনিৰ জৰিয়তে আমি অসমৰ দুই কোটি তেত্ৰিছ লাখ পৰিয়ালক বিনামূলীয়া স্বাস্থ্য সেৱা আগবঢ়াই দিবলৈ সক্ষম হৈছোঁ কেঞ্চাৰ চিকিৎসাৰ ক্ষেত্ৰত সোতৰখনকৈ কেঞ্চাৰ চিকিৎসালয় নিৰ্মাণ কৰি আজি অসমে এক নতুন দিগন্তত ভৰি দিছে তেৰখন মেডিকেল কলেজ স্থাপনৰ পিছত এই বছৰত গুৱাহাটীৰ দ্বিতীয়খন মেডিকেল কলেজ প্ৰাগজ্যোতিষপুৰ মেডিকেল কলেজ আৰু দুই হাজাৰ পঁচিছ চনত তিনিখন নতুন মেডিকেল কলেজ বঙাইগাঁও সোণাৰী আৰু বিশ্বনাথত আত্মপ্ৰকাশ কৰিব অসমৰ বিকাশৰ এই সোণখেৰীয়া যাত্ৰাই আজি প্ৰতিটো বিভাগকে স্পৰ্শ কৰিছে অপৰাধৰ দ্ৰুতগতি হ্ৰাস ৰাজ্যত চলি থকা অৰ্থনৈতিক অপৰাধ হওক বা ক্ৰিমিনেল এক্টিভিটিজ হওক ড্ৰাগছৰ বিৰুদ্ধে যুঁজ হওক গো সৰবৰাহৰ বিৰুদ্ধে যুঁজ হওক প্ৰতিটো যুঁজতে আজি অসম আৰক্ষীয়ে ঈৰ্ষণীয়ভাৱে সফল হ'বলৈ সক্ষম হৈছে শ্ৰদ্ধাৰ ৰাইজ মই পুনৰ এবাৰ অসমৰ সামাজিক সুৰক্ষাৰ অৰুণোদয় যোজনাৰ বিষয়ে ক'ব বিচাৰিছোঁ আমি যেতিয়া অৰুণোদয় যোজনা আৰম্ভ কৰিছিলোঁ আমাৰ বিৰোধীসকলে ইয়াকো এক নিৰ্বাচনী চমক বুলি অভিহিত কৰিছিল কিন্তু আজি মই গৌৰৱেৰে ক'ব খোজোঁ আমাৰ অৰুণোদয় যোজনা আজি কৰ্ণাটকত আৰম্ভ হৈছে অসমৰ পৰা শিকি কৰ্ণাটকত আৰম্ভ হৈছে মধ্য প্ৰদেশত আৰম্ভ হৈছে ছত্তিশগড়ত আৰম্ভ হৈছে ঝাৰখণ্ডত আৰম্ভ হৈছে মহাৰাষ্ট্ৰত আৰম্ভ হৈছে আজি অসমে ভাৰতবৰ্ষক দৰিদ্ৰতা নিৰ্মূলৰ ক্ষেত্ৰত পথ দেখুৱাবলৈ সক্ষম হৈছে নাৰী সবলীকৰণৰ ক্ষেত্ৰত অসমে কল্যাণমূলক আঁচনিৰ আজি জননী হিচাপে নিজক প্ৰমাণ কৰিব পাৰিছে আমি এই বছৰত অৰুণোদয় যোজনাক আৰু বাৰ লাখ ষাঠি হাজাৰ পৰিয়ালক সমাৱেশিত কৰাৰ বাবে লোৱা সিদ্ধান্তও আজি অত্যন্ত আনন্দ সহকাৰে মই তিৰংগ পতাকাৰ তলত থিয় হৈ ঘোষণা কৰিবলৈ পাই অত্যন্ত আনন্দিত হৈছোঁ শ্ৰদ্ধাৰ ৰাইজ মই তিনিটামান কথা আপোনালোকলৈ আহ্বান জনাম অসমৰ ভৱিষ্যত আমাৰ বাবে যথেষ্ট সুৰক্ষিত নহয় অসমত হিন্দু জনগণ আৰু মুছলমান জনগণৰ মাজত যি ভাৰসাম্য আছিল যি বেলেঞ্চ আছিল সি দ্ৰুত গতিত হ্ৰাস পাবলৈ আৰম্ভ কৰিছে আজি চাওঁতে চাওঁতে দুহেজাৰ একৈশ চনত অসমত মুছলমান জনসংখ্যা একচল্লিছ শতাংশলৈ বৃদ্ধি পাইছে তাৰ বিপৰীতে হিন্দু জনসংখ্যা সাতাৱন্ন শতাংশলৈ হ্ৰাস পাব আৰু আনখিনি জনসংখ্যা খ্ৰীষ্টিয়ান আৰু আন ধৰ্মাৱলম্বী লোকৰ মাজত বিতৰণ হ'ব অৰ্থাৎ ষাঠি পয়ষষ্ঠি শতাংশৰ পৰা আমি ধীৰে ধী আমি লাহে লাহে আমি পঞ্চাছৰ গতিলৈ আহিবলৈ আৰম্ভ কৰিছোঁ এনে এক দুৰ্যোগৰ মুহূৰ্তত আমি সাহসেৰে অসমৰ জনগাঁথনিৰ ভাৰসাম্য উভতাই আনিবলৈ চেষ্টা কৰিব লাগিব মই পুনৰ এবাৰ অসমৰ প্ৰতি শ্ৰেণীৰ জনসাধাৰণক পৰিয়াল কল্যাণ আৰু ফেমিলি প্লেনিংছৰ নমছ মানি চলিবলৈ হিন্দু মুছলমান সকলো শ্ৰেণীৰ জনসাধাৰণক আহ্বান জনাম বহু বিবাহৰ বিৰুদ্ধে সকলো শ্ৰেণীৰ লোকক জাগ্ৰত হৈ থাকিবলৈ আহ্বান জনাম শ্ৰদ্ধাৰ ৰাইজ সত্ৰ সংস্কৃতি আমাৰ জাতীয় জীৱনৰ এক অবিচ্ছেদ্য অংগ যোৱা কেইটামান বছৰত মই দেখা পাইছোঁ যে আমাৰ ৰাইজে সত্ৰসমূহলৈ দান বৰঙণি কমাই আনিছে আৰু ৰাজকোষৰ পৰা দান বৰঙণিৰে সত্ৰসমূহৰ বিকাশ হ'ব তেনেকুৱা এক দৃষ্টিভংগী গ্ৰহণ কৰিছে মই ৰাইজক অনুৰোধ কৰিম মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে যি আমাক নৱবৈষ্ণৱ ধৰ্মৰ মুকুতামালা দি থৈ গৈছিল তাক ৰক্ষা কৰাৰ দায়িত্ব চৰকাৰতকৈও অসমৰ জনসাধাৰণৰ আটাইতকৈ বেছি মই আহ্বান জনাম অসমৰ প্ৰতিগৰাকী লোকেই যি ধৰণে আৰ্থিক সম্বল থাকে সেই ধৰণেই অসমৰ সত্ৰসমূহলৈ উদাৰ সহায় আৰু উদাৰ সাহায্য আগবঢ়াবলৈ কাৰণ অসমৰ সত্ৰসমূহতে অসমৰ সাংস্কৃতিক জীৱনৰ আত্মা লুকাই আছে সত্ৰীয়া সংস্কৃতি শংকৰী সংস্কৃতিৰ বিলুপ্ত হ'ব যদি অসমৰ সত্ৰসমূহক আমি ধৰি ৰাখিব নোৱাৰোঁ শ্ৰদ্ধাৰ ৰাইজ মোৰ তৃতীয়টো আবেদন হ'ব কেতিয়াবা কেতিয়াবা সাংবাদিকসকলে অমৃতবৃক্ষ আন্দোলনক উপহাস কৰে মই কাৰো ব্যক্তিগত আৰু বস্তুনিষ্ঠ বৌদ্ধিক ক্ষমতাক মই আলোচনা কৰিব নোখোজো কিন্তু আমি সকলোৱে জানো দেশৰ ভৱিষ্যত বিশ্বৰ ভৱিষ্যত আজি সুৰক্ষিত নহয় জলবায়ুৰ পৰিৱৰ্তনে আজি অসমখনৰ লগতে সমগ্ৰ বিশ্বত গোলকীয় ভাবুকিৰ সৃষ্টি কৰিছে অমৃতবৃক্ষ আন্দোলন চৰকাৰৰ আন্দোলন নহয় ৰাজ্যত তিনি কোটি গছ পুলি ৰোৱাৰ সংকল্প আৰু অহা বছৰ পাঁচ কোটি গছ পুলি ৰোৱাৰ সংকল্প প্ৰতিজন অসমীয়াই নিজৰ গাত সমাহিত কৰি ল'ব লাগে যিসকল ব্যক্তিয়ে অমৃত বৃক্ষ আন্দোলনক সমালোচনা কৰে তেওঁলোকক মই ক'ব খোজো হিমন্ত বিশ্ব শৰ্মা গৌন কালৰ কৰাল গ্ৰাসত এনেকুৱা শত হিমন্ত বিশ্ব শৰ্মা নোহোৱা হৈ যাব কিন্তু মোৰ পৃথিৱী মোৰ ধৰাক জীয়াই ৰখা আমাৰ সকলোৰে দায়িত্ব ভৱিষ্যতৰ প্ৰজন্মক এখন সুৰক্ষিত বিশ্ব সুৰক্ষিত পৃথিৱী এখন সুৰক্ষিত ধৰিত্ৰী প্ৰদান কৰা আমাৰ দায়িত্ব অমৃত বৃক্ষ আন্দোলনক সমালোচনাৰ প্ৰতি পৰিৱৰ্তে প্ৰতিজন ব্যক্তিয়ে নিজৰ ঘৰত প্ৰতি বছৰে দহ ৰূপিকৈ গছ পালন কৰক চৰকাৰৰ আন্দোলন হ'ব নালাগে ৰাইজে যেতিয়া এই আন্দোলনক আদৰি ল'ব চৰকাৰৰ ভূমিকাও তাত গৌণ হৈ পৰিব অমৃতবৃক্ষ আন্দোলন আমাৰ কাৰণে নহয় সমাজত গছপুলি ৰুব লাগে ই হিমন্ত বিশ্ব শৰ্মা অসম চৰকাৰৰ নহয় ই হৈছে আমি আমাৰ সন্তানক দি যাব পৰা আটাইতকৈ শ্ৰেষ্ঠতম উদাহৰণ আৰু সেইবাবে ৰাজনীতিৰ পৰা আঁতৰত গৈ খন্তেকীয়া সস্তীয়া জনপ্ৰিয়তাৰ পৰা আঁতৰি গৈ প্ৰতিগৰাকী লোককে মই আহ্বান জনাম সমালোচনাৰ পৰিৱৰ্তে আমাৰ জননী জন্মভূমি অসমক বিকাশমুখী যাত্ৰাৰ সৎ চিন্তাৰ আৰু সৎ কামৰ এখন পৃষ্ঠভূমি কৰি গঢ়ি তোলক অমৃতবৃক্ষ আন্দোলনত ৰাইজৰ সহায় সহযোগিতা কামনা কৰিছোঁ শ্ৰদ্ধাৰ ৰাইজ এক লাখ চৰকাৰী কৰ্ম সংস্থাপন নিবনুৱাৰ সংস্থাপনৰ লগে লগে অসমত এক নতুন কৰ্ম সংস্কৃতিৰ সৃষ্টি হওক সি আছিল মোৰ লক্ষ্য চৰকাৰী কাৰ্যালয়ত গৈ কোনো লোকে যাতে হাৰাশাস্তিৰ সন্মুখীন হ'ব নোৱাৰে সি হ'ব লাগে আমাৰ অমুক সংকল্প যেতিয়া চৰকাৰী কৰ্মচাৰীয়ে উপদৌকণ লৈ পুলিচৰ ওচৰত হাত থিয় কৰে আৰু সেই কৰ্মচাৰীজন যেতিয়া অসমীয়া হয় সেই মুহূৰ্তত মই প্ৰাপ্তিৰ আনন্দ অনুভৱ নকৰোঁ সেই মুহূৰ্তত মোৰ শিৰ লজ্জাত অৱনমিত হয় আমি আমাৰ জননী জন্মভূমিক আমি কলংকিত কৰিব নোৱাৰোঁ মই চৰকাৰী কৰ্মচাৰীসকলক আহ্বান জনাম নিযুক্তিৰ পৰা ট্ৰেন্সফাৰলৈ সকলো স্বচ্ছ আৰু নিকা কৰাৰ দায়িত্ব মোৰ পশ্চিমবংগ চৰকাৰেও দিব নোৱাৰা সুবিধা দিয়াৰ দায়িত্ব আমাৰ ৰাইজৰ দায়িত্ব ৰাইজৰ কৰ কাটলেৰে আমি চৰকাৰী কৰ্মচাৰীৰ অভাৱ অভিযোগ নোহোৱা কৰিম কিন্তু চৰকাৰী কৰ্মচাৰীসকলে এখন দুৰ্নীতি বিৰোধী সমাজ নিৰ্মাণ কৰাৰ দায়িত্ব গ্ৰহণ কৰিব লাগিব মই আশা কৰিম আমাৰ চৰকাৰক নতুনকৈ নিযুক্তি হোৱা এক লাখ কৰ্মচাৰীয়ে কৰ্ম সংস্কৃতিৰ এক নতুন প্ৰাণেৰে অসমৰ চৰকাৰী কাৰ্যালয়সমূহলৈ এক নতুন কৰ্ম সংস্কৃতিৰ পৰম্পৰা কঢ়িয়াই আনিব জ্যেষ্ঠ কৰ্মচাৰীৰ আশীৰ্বাদেৰে কনিষ্ঠসকলে হাতে হাত ধৰি দুখীয়া আৰু দৰিদ্ৰ ৰাইজৰ সাৰথী হৈ থিয় দিব আজিৰ দিনটোত মই ঘোষণা কৰিছোঁ যে অহা দুই অক্টোবৰ তাৰিখে আমি ৰাইট টু পাব্লিক চাৰ্ভিছ চৰকাৰী সেৱাৰ অধিকাৰ এই আয়োগখনক আমি আনুষ্ঠানিকভাৱে আৰম্ভ কৰিম যিসকল ৰাইজৰ কাম চৰকাৰী কাৰ্যালয়ত নহ'ব তেওঁলোকে ৰাইট টু পাব্লিক চাৰ্ভিছ কমিশ্যনক ওজন আপত্তি দিব পাৰিব আৰু তেওঁলোকৰ ওজৰ আপত্তি সত্য প্ৰমাণিত হ'লে চৰকাৰী কৰ্মচাৰীসকলক আমি জৰিমনা বিহাৰ ব্যৱস্থাও এই আইনত আমি ধৰি ৰাখিছোঁ মই ভাবোঁ যে দুই অক্টোবৰত ৰাইট টু পাব্লিক ছাৰ্ভিচ কমিশ্যন কাৰ্যক্ষম হৈ যোৱাৰ লগে লগে অসমত কৰ্ম সংস্কৃতিৰ এক নতুন ধাৰা উজ্জীৱিত হ'ব শ্ৰদ্ধাৰ ৰাইজ গুৱাহাটীয়ে হওক ডিব্ৰুগড়েই হওক যোৰহাটেই হওক কৃত্ৰিম বানপানী নগৰীয়া জীৱনৰ বাবে এক অভিশাপ স্বৰূপ ক্ৰমান্বয়ে আমাৰ জলৰাশিক আমি মাটি পুতি তাক সমতল কৰাৰ পিছত পানীৰ বহনক্ষম ক্ষমতা দ্ৰুত গতিত হ্ৰাস পাইছে মেঘালয়ত বিস্তৰ পাহাৰৰ খননে গুৱাহাটীবাসীলৈ দুৰ্যোগ নমাই আনিছে তাৰ লগতে নলা নৰ্দমাক আমি জাপি দিয়া প্লাষ্টিকসমূহেও বহনক্ষম ক্ষমতা পানীৰ বহনক্ষম ক্ষমতা হ্ৰাস কৰিছে কোনোবা মুখ্যমন্ত্ৰীয়ে গুৱাহাটী ডিব্ৰুগড় যোৰহাটত অকলে কৃত্ৰিম বানপানীৰ সমস্যা সমাধান কৰিব সি কেতিয়াও সম্ভৱ নহয় প্ৰতিগৰাকী ৰাইজে যেতিয়া প্লাষ্টিকৰ পৰা কেনলৈকে সুন্দৰভাৱে নিৰ্ধাৰিত স্থানতহে জমা দিব তেতিয়া পানীৰ বহনক্ষম ক্ষমতা বৃদ্ধি হ'ব এইবাৰ অসম বিধানসভাত নগৰত থকা প্ৰাকৃতিক জলাশয়সমূহ আমি যাতে সংৰক্ষণ কৰিব পাৰোঁ তাৰ বাবেও এক বিশেষ আইন আমি অনাৰ বাবে প্ৰস্তাৱ কৰিছোঁ মেঘালয়ৰ পৰা অহা পানীক দ্বীপৰ বিল আৰু শিল খাকু বিললৈ কেনেকৈ আমি লৈ যাব পাৰোঁ তাৰ বাবেও এখন বিশেষজ্ঞ কমিটি গঠনৰ বাবে আমাৰ চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে কিন্তু চৰকাৰী প্ৰচেষ্টাৰ পিছতো মই এটাই ক'ম যে চিভিক চেঞ্চেহে আমাৰ জীৱনলৈ আমাৰ মহানগৰীয় জীৱনলৈ নাটকীয় পৰিৱৰ্তন আনিব পাৰে নলাৰ মুখতেই ঘৰ নিৰ্মাণ নকৰি নলা নৰ্দমা ৰোধ নকৰি আমি যেতিয়া চিভিক চেঞ্চৰ পৰিচয় দিম প্লাষ্টিকসমূহ আমি যেতিয়া নিৰ্ধাৰিত স্থানতহে পেলাবলৈ আৰম্ভ কৰিম বিশ শতাংশ কৃত্ৰিম বানপানী লগে লগেই হ্ৰাস পাব মই বিশ্বাস কৰোঁ যে আমাৰ ৰাইজে মোৰ আটাইকেইটা আহ্বানলৈ দৃষ্টি নিক্ষেপ কৰিব পৰিয়াল পৰিকল্পনাই হওক জনগাঁথনিৰ ভাৰসাম্য ৰক্ষা কৰাই হওক সত্ৰসমূহলৈ উদাৰ আৰ্থিক সাহাৰ্যই হওক অমৃত বৃক্ষ আন্দোলনলৈ বৰঙণিয়েই হওক দুৰ্নীতি নিবাৰণ কৰ্মযজ্ঞক নিজক নিয়োজিত কৰাই হওক বা চিভিক চেঞ্চেৰে নগৰীয়া জীৱন পৰিচালনা কৰাই হওক প্ৰত্যেকটো আহ্বানক আপোনালোকে যথোচিত গুৰুত্ব দিব বুলি মই নিশ্চয় আশা কৰিম শ্ৰদ্ধা ৰাইজ সাংস্কৃতিক পৰিচয় অবিহনে অসমীয়া জাতিৰ পৰিচয় নাই বিহু ঝুমুৰ বাগৰুম্বা এই নৃত্যসমূহে আমাৰ জাতীয় জীৱনক এক প্ৰাণ দিয়ে পৰিচয় দিয়ে এনেধৰণৰ গান নাচৰ মাজতেই অসমীয়াই দুৰ্যোগ পাহৰি পেলায় বানৰ কষ্ট পাহৰি পেলাই আৰু নতুন ধৰণে নিজক জীয়াই ৰখাৰ বাবে প্ৰতি বছৰে সংকল্প গ্ৰহণ কৰে আমাৰ বাপতি শাহোন বহাগ বিহুক বিশ্বৰ মানচিত্ৰলৈ লৈ যোৱাৰ পিছত এই বছৰ আমি অসমৰ চাহ জনগোষ্ঠীয় লোকসকলৰ ঝুমুৰ নৃত্যত বিশ্ব মানচিত্ৰলৈ লৈ যোৱাৰ বাবে এক প্ৰচেষ্টা আৰম্ভ কৰিছোঁ নৱেম্বৰ ডিচেম্বৰ মাহত আঠশ বাগিচাৰ আঠশ ছোৱালীৰ ঝুমুৰ নৃত্যই গুৱাহাটীক মোহিত কৰাৰ আমি পৰিকল্পনা কৰিছোঁ মই আপোনালোকৰ পুনৰ এবাৰ আমাৰ চৰকাৰৰ এই মহোমহীয় প্ৰচেষ্টা জাতি গঠনৰ প্ৰচেষ্টাক আশীৰ্বাদ কৰাৰ বাবে আহ্বান জনাম শ্ৰদ্ধা ৰাইজ অজস্ৰ ভাৰতীয়ৰ ত্যাগৰ ফল হৈছে আমাৰ স্বাধীনতা শ্বহীদ কনকলতা বৰুৱাৰ আত্মবলিদানে আমাক আজিও উদ্বাউল কৰে কি ধৰণে এগৰাকী সৰু ছোৱালীয়ে তিৰংগ পতাকাখনক বুকুত সাৱটি গুলি নিজৰ বুকুত সাৱটি লৈছিল সি আমাৰ বাবে এক অনন্য সাহসৰ আৰু প্ৰেৰণাৰ উৎস কনকলতা বৰুৱাৰ নামত গহপুৰত এখন ৰাজ্যিক বিশ্ববিদ্যালয় স্থাপনেৰে আমি মহান অসমীয়া সন্তানগৰাকীক কৃতজ্ঞতা জনাবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আজি স্বাধীনতাৰ তিৰংগ পতাকাৰ তলত থিয় হৈ মই পুনৰ এবাৰ অসমৰ প্ৰতিগৰাকী স্বাধীনতা সংগ্ৰামৰ শ্বহীদলৈ মই মোৰ শ্ৰদ্ধা নিবেদন কৰিছোঁ শ্বহীদ কনকলতা বৰুৱা মুকুন্দ কাকতি আমাৰ জীৱনৰ প্ৰেৰণা আমাৰ সাহসৰ উৎস মই আশা কৰোঁ স্বাধীনতা সংগ্ৰামৰ সেই বীৰত্বৰ কাহিনীয়ে ভাৰতবৰ্ষ আৰু অসমৰ নতুন প্ৰজন্মক সদায় প্ৰেৰণা দি যাব আমাৰ সকলোৰে উপৰি পুৰুষসকলৰ প্ৰচেষ্টাত আমি স্বৰাজ লাভ কৰিছিলোঁ এতিয়া আমাৰ সন্মুখত লক্ষ্য হ'ল স্বৰাজক নতুন অৰ্থ আৰোপ কৰি তাক মহিয়ান কৰি তোলাৰ মই আহ্বান জনাম আমি সকলোৱে যেন অহু পুৰুষাৰ্থ কৰি আমাৰ স্বৰাজক এক প্ৰাপ্তিৰ উচ্চতম শিখৰলৈ লৈ যাওঁ সমৰ্পিত মনোভাৱেৰে দেশ মাতৃৰ সেৱাত আমি আত্ম উৎসৰ্গাৰ বাবে সংকল্পবদ্ধ হোৱাৰ পবিত্ৰতম খ হৈছে আজিৰ এই স্বাধীনতা দিৱস পবিত্ৰ তিৰংগৰ পতকাৰ তলত থিয় হৈ আমি পুনৰ এবাৰ সমৰ্পিত মনোভাৱেৰে দেশ মাতৃক সেৱা কৰাৰ বাবে সংকল্প গ্ৰহণ কৰিছোঁ শেষত অম্বিকাগিৰি ৰায়চৌধুৰীৰ এটা কবিতাৰ মাধ্যমেৰে আমি সকলোৱে দেশ মাতৃক বন্দনা কৰিম আত্মদানেৰে আত্মলিম মহামানৱীয় স্তম্ভ কৰিম এই আজি সেই পনৰ দিন দুৰ্বলতাক ধ্বংস কৰিম দেশ জাতিৰ মান ৰক্ষা কৰিম আমি স্বাধীন আমি স্বাধীন আমি এক আমি এক গোট চলে কল কলে ঐক্যসুত